ৱেলকাম টু ইটছ ৰাফিক ইন দিছ ভিডিঅ' আই এম গোৱিং টু এক্সপ্লেইন এবাউট এইচ টি এম এল এণ্ড চি এছ এছ থ্ৰী আজিৰ ভিডিঅ'টোত মই তোমালোকক এইচ কে এম এল আৰু চি এছ এছ থ্ৰী বিষয়ে শিকাম ফাৰ্ষ্ট এইচ টি এম এল কি হয় এইচ কে এম এল এটা স্ক্ৰিপ্টিং লেংগুৱেজ যিটো আমি ৱেব পেজ ডেভেলপ কৰিবৰ কাৰণে ব্যৱহাৰ কৰোঁ তোমালোকে নিশ্চয় শুনিছা ৱেব প্ৰ'গ্ৰামাৰ ৱেব ডেভলপাৰ চ' তেওঁলোকে কৰে কি ৱেব ডেভেলপাৰে কি কৰে ৱেব এপ্লিকেশ্যনছবিলাক বনায় ৱেব এপ্লিকেশ্যনছ মানে যিবিলাক ছফ্টৱেৰ বা যিবিলাক এপ্লিকেশ্যন ডাইৰেক্টলি ইণ্টাৰনেটত কাম কৰে তাক আমি আমাৰ কম্পিউটাৰত ইনষ্টল কৰিব নালাগে থ্ৰু ৱেবচাইট বা থ্ৰু দ্য এপ আমি তাক এক্সেছ কৰিব পাৰোঁ চ' যিবিলাকে তেনেকুৱা কাম কৰে তেওঁলোকক কয় ৱেব ডেভেলপাৰ এতিয়া আমি যেতিয়া ৱেব এপ্লিকেশ্যন বনাম যেতিয়া আমি ৱেবছাইট বনাম চবতকৈ প্ৰধান লেংগুৱেজটোৱেই হ'ল এইচ ডি এম এল এইচ টি এম এল থ্ৰু দি আমি ডকুমেণ্টটোৰ ষ্ট্ৰাকচাৰটো বনাব পাৰোঁ আৰু তাৰপিছত আমি এইচ টি এম এলৰ লগতে ডিজাইনৰ কাৰণে চি এছ এছ ইউজ কৰিম চি এছ এছ মানে কেচকেট ষ্টাইল চিট তাৰ লগত আমি আকৌ জাভা ষ্টিপ ব্যৱহাৰ কৰি পেজখনক ডাইনেমিক বনাম এতিয়া ডাইনেমিক পেজ মানে কি যেতিয়া তোমালোকে ফেচবুক অন কৰা যেতিয়া ফেচবুক খোলা মোবাইলত দেখিবা প্ৰত্যেকবাৰে তোমালোকৰ ষ্ট'ৰী বা তোমালোকৰ ফিটখিনি চেঞ্জ হৈ থাকে মানে ছেইম পেজখন তুমি দেখি নোপোৱা যেইবাৰেই খুলিবা সেইবাৰেই বেলেগ বেলেগ ব'ষ্ট এপেয়াৰ হ'ব চ' সেইটো হ'ল ডাইনেমিক মানে এটা বস্তু নাথাকিব স্ক্ৰীণত টাইম টু টাইম এইটো চেঞ্জ হৈ থাকিব চ' সেইবিলাক কৰিবৰ কাৰণে আমি ছাৰ্ভাৰ জাভা স্ক্ৰীপ ইউজ কৰোঁ এতিয়া ৱেব ডেভেলপমেণ্টক আমি দুটা টাইপত ডিভাইড কৰি দিওঁ ফ্ৰণ্ট এণ্ড আৰু বেক এণ্ড ফ্ৰণ্ট এণ্ডত আমি ক্লাইন্টে যি চাব মানে ইউজারে যি চাব স্ক্রিনত সেইখিনি ডেভেলপ আমি ফেসবুক খোল এপত বা থ্রু দ্য ওয়েবসাইট তাত আমি ফ্ৰণ্ট সাইডটোহে দেখা পাও বেক সাইডটো দেখা পাও বেক সাইড কোনে কাম করব ফ্ৰণ্ট সাইডত আমি তাত ইউজ করি সো ফ্রন্ট ইনটু ডেভেলপ করলে এইচ এইচটিএমএল এটা বহু ইম্পর্টেন্ট ল্যাঙ্গিএমএল লগতে আমি আকো বেলে কিবা ল্যাঙ্গুয়েজ ইউজ পি যে পিএইচপি জেস জাবা স্ক্রিপ্ট আর সিএসএস আর কবা আছে সেইবিল আমি ব্যবহার করে ফ্রন্ট টেনটক ডেভেলপ করো আর বেক টেন আমার মেইনলি ডাটা বেজ বা সার্ভার যা ফাই সেন অল এই থাকে সেইখিন এক্সেস আমাৰ আৰু বেলেগ ল্যাঙ্গুয়েজ থাকে যেভা স্ক্রিপ্ট হোক পারে মাই স্কেল হোক পারে তারপিছত হব পাৰে ছ' এনেকৈ বহুত লেংগুৱেজ আছে যাৰ যাৰ বিষয়ে তোমালোকে পাছত যদি ৱেব ডেভেলপমেণ্টমেণ্টত ষ্টাডি কৰা তেতিয়া গম পাবা এইটছ টেমেল ষ্টেণ্ড ফৰ হাইপাৰটেক্স মাৰ্কআপ লেংগুৱেজ ইয়াৰ মাৰ্কিং আপ মিনছ যেতিয়া আমি টেক্সটখিনি ব্ৰেকেটৰ ভিতৰত লিখোঁ এংগুলাৰ ব্ৰেকেটৰ ভিতৰত সেইটোকে মাৰ্কআপ বুলি কয় আৰু যেতিয়া আমি মাৰ্কআপত টেক্সটটো লিখোঁ সেই টেক্সটোৰ এটা স্পেচিয়েল মিনিং থাকে যিটো ৱেব ব্ৰাউজাৰে বুজি পায় আৰু আমি HTML ফাইল ওপেন কৰিব কাৰণে আমাক ওয়েব ব্ৰাউজাৰ বা ওয়েব এপ্লিকেচন লাগে তাৰ পিছত আমি CSSৰ বিষয়ে আলোচনা কৰিম CSSৰ শর্ট ফর্ম কেসকেড স্টাইল শীট এইটো মেইনলি আমাৰ পেজখনৰ এপিয়ৰেন্সটো চেঞ্জ কৰিব কাৰণে ইউজ কৰো পেজখনৰ কালৰ লুক গোটেইখিনি কমপ্লিটলি চেঞ্জ কৰিব কাৰণে আমাক CSSৰ প্ৰয়োজন হয় আৰু এটা আমাৰ ল্যাংগুৱেজ লাগিব HTML আৰু CSS লগত এটা হ'ল ছাভা স্ক্ৰিপ্ট আমি ইউজ কৰোঁ পেজখনক ইণ্টাৰ এক্টিভ বনাবৰ কাৰণে পেজখনক ডাইনেমিক বনাবৰ কাৰণে এতিয়ালৈ হোৱাট ইজ এইচ টি এম এল এইচ টি এম এল কি হয় এইচ টি এম এল ইজ এ প্ৰগ্ৰামিং স্ক্ৰিপ্টিং লেংগুৱেজ হুইচ ইজ ইউজ টু ডেভেলপ ৱেব পেজেছ এইচ টি এম এলৰ কিছুমান পাৰ্ট আছে তাৰ মিনিং ফাৰ্ষ্ট আহিলে হাইপাৰ হাইপাৰ মানে আমি যেতিয়া ৱেবছাইট ভিউ কৰোঁ তেতিয়া আমি তাত কিছুমান লিংক দেখা পাম কিছুমান লিংক থাকে যিবিলাকত আমি ক্লিক কৰোঁ ক্লিক কৰি আমি ইয়াৰ পৰা তালৈ মুভ কৰিব পাৰোঁ সেইটোৱে হ'ল হাইপাৰ টেক্স আহিলে এনিথিং হোৱাট এভাৰ ৰিটেইন ইউজিং এলফা ইংলিছৰ এলফানিমেৰিক কেৰেক্টাৰ দে আৰ টেক্সট যেনেকৈ হেড বডি এইচ ওৱান এইবিলাক হ'ল টেক্সট মাৰ্কআপ যেতিয়া আমি সেই টেক্সটখিনিক ব্ৰেকেটৰ ভিতৰত লিখিম সেইটোকে মাৰ্কআপ বুলি কোৱা হয় আৰু লেংগুৱেজ যেতিয়া আমি এই ক'ডবিলাক লিখিম আমি স্পেচিয়েল কিছুমান ৰুল ফ'ল' কৰোঁ আৰু সেই ৰুলখিনিক লেংগুৱেজ বুলি কোৱা হয় এইচ ডেম এলত আমি দুটা কাইণ্ড অফ ইনফৰ্মেশ্যন পাম কণ্টেণ্ট আৰু মাৰ্কআপ কণ্টেণ্টত যিখিনি ইনফৰ্মেশ্যন আমি ডিছপ্লে কৰিম স্ক্ৰীণত যিটো ইউজাৰে চাব সেইটো হ'ল কণ্টেণ্ট আৰু মাৰ্কআপ যেতিয়া আমি টেকটো মানে যিখিনি টেক্সট আমি ব্ৰেকেটৰ ভিতৰত লিখোঁ সেইখিনি ইউজাৰে দেখা নাপায় সেইখিনিক কয় মাৰ্কআপ এতিয়া এইচ টি এম এল কিয় লাগে এইচ টি এম এল ইজ ভেৰি ইউজফুল ফৰ দ্য ষ্টুডেণ্ট ৱৰ্কিং প্ৰফেচনেল টু বিকাম এ গ্ৰেট ছফ্টৱেৰ ইঞ্জিনিয়াৰ স্পেচিয়েলি ৱেন দে আৰ ৱৰ্কিং এজ ৱেব ডেভলপাৰ আমি তুমি যেতিয়া ৱেব ডেভেলপাৰ হিচাপে কাম কৰিবা তেতিয়া তোমাৰ কাৰণে এইচ টি এম এলটো বহুত ইউজফুল টুল হ'ব ৱেবচাইট ডেভলপ কৰিবৰ কাৰণে আৰু যেতিয়া তোমালোকে ছফ্টৱেৰ ইঞ্জিনিয়াৰিং কৰিব যাবা বা এনেকৈ কম্পিউটাৰ লাইনত যাবা তেতিয়া কম্পিউটাৰটো এটা না এইচ টি এম এলটো এটা নেচেচাৰী লেংগুৱেজ যিটো তোমালোকে জানিবই লাগিব এইচ টি এম এলটো এটা কম্পালচৰী লেংগুৱেজ নহয় যে শিকিবই লাগিব বাট ৱেব ডেভলপাৰৰ কাৰণেতো এইটো কম্পালচৰি বাকী এইচ টি এম এলে প্ৰগ্ৰামিং কাম কৰিব নোৱাৰে জাষ্ট এইচ টি এম এলে আমাক ষ্ট্ৰাকচাৰটো বনাই দিয়ে ৱেবচাইটৰ বাকী ৱেবছাইটৰ কাৰণে আমি বেলেগ লেংগুৱেজ ইউজ কৰিবই লাগিব চ' আমি এইচ টি এম এল শিকি উঠাৰ পাছত কি কি কৰিব পাৰিম ৱেবছাইট বনাব পাৰিম তুমি ৱেব ডিজাইনাৰ হিচাপে কাম কৰিব পাৰিবা তুমি তাত এইচ ডি এম এল আৰু চি এছ এছৰ থ্ৰু দি ডিফাৰেণ্ট কাইণ্ড অফ ৱেবচাইট বনাব পাৰিবা বাট ষ্টাইলিছ পেজ বনাবলৈ অফক'ৰ্চ তোমালোকক স্কিল লাগিব স্কীল মানে প্ৰেক্টিচ যেতিয়া যিমানে প্ৰেক্টিচ কৰিবা সিমানে স্কীলচ শিকিবা সিমানে নতুন নতুন টেক্ট শিকিবা নতুন প্ৰপাৰ্টিজ শিকিবা সেইবিলাক ইউজ কৰিবা তাৰপিছত এখন ধুনীয়া পেজ বনাব পাৰিবা আৰু যেতিয়া আমি ৱেবচাইটক প্ৰপাৰ্লি বুজি পাব কাৰণে ৱেবছাইটবিলাক বা ইণ্টাৰনেটক প্ৰপাৰলি বুজিবৰ কাৰণেও আমাক এইচ টি এম এলৰ দৰকাৰ আৰু এইচ টি এম এলটো কম্পেৰিটিভলি বেলেগ লেংগুৱেজতকৈ বহুত ইজি হয় শিকিবলৈ আৰু যেতিয়া আমি এইচ টি এম এল শিকোঁ তাৰ থ্ৰু দি আমি বেলেগ কিছুমান লেংগুৱেজো ইজিলি শিকিব পাৰোঁ যেনেকৈ পি এইচ পি জাবা স্ক্ৰীপ এইবিলাক মাই এছকুৱেল থ্ৰু এইচ টি এম এলৰ যোগেদি আমি ইজিলি শিকিব আৰু প্ৰেক্টিচ কৰিব পাৰোঁ এইচ টি এম এলক আমি প্লেটফৰ্ম ইণ্ডিপেণ্ডেণ্ট লেংগুৱেজ বুলিও কওঁ প্লেটফৰ্ম ইণ্ডিপেণ্ডেণ্ট মানে যিকোনো প্লেটফৰ্মত এইচ ডিম এলে কাম কৰিব পাৰে চাহে মানে এইটো মোবাইল হওক কম্পিউটাৰ হওক লেপটপ হওক স্মাৰ্ট টিভি বা স্মাৰ্ট ৱাচ যিয়েই নহওক আমি আমাৰ ৱেব পেজটো য'তে ত'তেই অ'পেন হ'ব পাৰে সেইকাৰণে ইয়াক প্লেটফৰ্ম ইণ্ডিপেণ্ডেণ্ট লেংগুৱেজ বুলি কয় কিন্তু চি চি প্লাছ প্লাছ চি চাৰ্ভ যাবা এইবিলাক প্লেটফৰ্ম ইণ্ডিপেণ্ডেণ্ট নহয় মানে আমি যেতিয়া চি প্ৰগ্ৰামিং ইউজ কৰি এটা উইণ্ড'জৰ কাৰণে এপছ বনাম এপ্লিকেশ্যন এটা বনাম সেই ছেইম এপ্লিকেশ্যনটো লিনাক্সত কাম নকৰিব লিনাক্সৰ কাৰণে আমি চি ডি এক বনাব পাৰোঁ কিন্তু বেলেগকৈ লিখিব লাগিব কিন্তু এইচ টি এম এলৰ কাৰণে যিটো ৱেবছাইট আমি কম্পিউটাৰ উইণ্ড'জ কম্পিউটাৰৰ কাৰণে বনাইছোঁ ছেইম ৱেবছাইটটো লিনাক্সতো কাম কৰিব এপেলতো কাম কৰিব সেইকাৰণে ইয়াক প্লেটফৰ্ম ইণ্ডিপেণ্ডেণ্ট লেংগুৱেজ বুলি কোৱা হয় এইচ টি এম এলটো ডি এইচ টি এম এল লেংগুৱেজৰ পৰা আৰু এছ জি এম এলৰ পৰা ডিৰাইভ হৈছে সেইটো মনত ৰাখিবা আৰু এটা আছে যিকেইটা আমি এইচ টি এম এলৰ লগত চিমিলাৰ এক্স এইচ টি এম এল আৰু এটা আছে এক্স এম এল এইকেইটা অলমষ্ট চিমিলাৰ হয় পাছত শিকিলে গম পাবা কি কি ডিফাৰেঞ্চ আছে হিষ্ট্ৰী অফ এইচ টি এম এল এইচ চি এম এলটো প্ৰথমবাৰৰ কাৰণে ব্যৱহাৰ কৰিছিলে টিমছ বাৰ্ণাৰ্ছলি টিম বাৰ্ণাৰ্চলিয়ে ডেভেলপ কৰিছে এইচ টি এম এ আৰু তেওঁক ফাদাৰ হিচাপেও জনা যায় টিমছ বাৰ্ণাৰ্ছলি অলছ ডেভলপ ডাব্লিউ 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 ৱৰ্ল্ড ৱাইডৱে আৰু যেতিয়াৰ পৰা এইচ টি এম এল ডেভেলপ হ'ল তেতিয়াৰ পৰা আমাৰ ৱেবছাইট বা ৱেব ডেভেলপমেণ্টটো বহুত ফাষ্ট হ'ল আৰু বহুত ইজি হৈ গ'ল মানে যোনে তোনেই ইণ্টাৰনেটৰ পৰা ইনফৰ্মেশ্যন ছাৰ্চ কৰিব পাৰে ৰিট্ৰিভ কৰিব পাৰে কিন্তু তাৰ আগতে ইণ্টাৰনেটটো আছিল টেক্স টুৱেল মানে ইণ্টাৰনেটত আমি পিকচাৰ গ্ৰাফিক্স ইমেজ এইবিলাক চাব পৰা নাছিলোঁ কিন্তু ডাব্লিউ ডাব্লিউ আৰু এইচ টি এম এলৰ পাছত ইণ্টাৰনেটটো বহুত বহুত ইজি হৈ গ'ল ফিচাৰ্ছ অফ এইচ টি এম এল ইট ইজ ভেৰি চিম্পুল আগতেও কৈছোঁ এইচ টি এম এল শিকিবলৈ বহুত ইজি অকণমান কষ্ট কৰিলে শিকিব পাৰি ইট ইজ ভেৰি ইজি টু মেক ইফেক্টিভ প্ৰেজেণ্টেশ্যন উইথ এইচ টি এম এল বিকজ ইট হেজ লট অফ ফৰ্মেট ইন টেপছ এতিয়া যেতিয়া আমি কম্পিউটাৰত এম এছ ৱৰ্ড বা পাৱাৰ পইণ্টত লিখোঁ তাত আমাৰ কিছুমান লিমিটেশ্যনছ থাকে যেনেকৈ পেজ চাইজ থাকিব কিছুমান স্পেচিয়েল ফৰ্মেট আমি দিব নোৱাৰোঁ কিন্তু এইচ টি এম এলত তাত কোনো লিমিটেশ্যন নাই আমি নিজৰ মতেই আমাৰ পেজখন বনাই ল'ব পাৰোঁ সেইকাৰণে ডা থ্ৰু এইচ টেম এল ডাটা ৰিপ্ৰেজেণ্ট বা ইনফৰমেচন ৰিপ্ৰেজেণ্ট কৰাটো বহুত ইজি হয় ইট ইজ এ মাৰ্কআপ লেংগুৱেজ চ' ইট প্ৰভাইড ফ্লেক্সিবল ৱে টু ডিজাইন পেজেছ এলং উইথ দ্য টেক্স যিহেতু মাৰ্কআপ চ' আমি নিজৰ মতেই ধুনীয়াকৈ ফ্লেক্সিবল ৱে পেজখন ডিজাইন কৰিব পাৰোঁ ইট ফেচিলেট প্ৰগ্ৰামছ টু এড লিংক অন দ্য ৱেব পেজ চ' এইচ টেম এলে আমাক পেজবিলাক লিংক কৰিবৰ কাৰণে এলাউ কৰে মানে এখন পেজৰ লগত বেলেগ এখন পেজৰ আমি লিংক কৰিব পাৰোঁ তাৰ জৰিয়তে ইউজাৰে এখন পেজৰ পৰা বেলেগ এখন পেজত মুভ হয় তাৰ ইনফৰ্মেশ্যন পঢ়িব পাৰে চ' ইউজাৰে বাৰে বাৰে ৱেবছাইটটোৰ এড্ৰেছ লিখিব নালাগে জাষ্ট লিংকত ক্লিক কৰি ইনফৰ্মেশ্যনত ৰিট্ৰিভ কৰিব পাৰে ইট ইজ এ প্লেটফৰ্ম ইণ্ডিপেণ্ডেণ্ট সেইটোৰ বিষয়ে আমিও আলোচনা কৰিছোঁ আমাৰ ছেইম ৱেবছাইটটো উইণ্ড'জতো কাম কৰিব পাৰি লিনাক্সতো পাৰি মেকিনডো শুও কাম করব ইভেন মোবাইল ওয়ে শাম করব তার বেলেগ বেলে কোড লিখওয়ার প্রয়োজন নাই আর এইচটিএমএল প্রোগ্রামারে ওয়েব পেজত গ্রাফিক্স এড করবেন ভিডিও এড করবেন সাউন্ড এড করব আর ইন্টারেক্টিভ এনিমেশন এড করবেন যাতে পেজখন বেছি বেশি হয় হয় যেটা তোমাদেরকে ইউটিউব খোলা তাত ভিডিও প্লে হয় আৰু কিছুমান এড আহে এডবিলাক এনিমেট টাইপৰ হয় সেই গোটেই কমপ্লিট ইনফৰমেশ্যন থ্ৰু এইচ টি এম এল আমি ভৰাব পাৰোঁ পেজৰ ভিতৰত আৰু এইচ টি এম এলটো এটা কেছ ইনচেনচিটিভ হয় কেছ ইনচেঞ্চিটিভ মানে তাত আমি আইডাৰ কেপিটেল বা স্মল লেটাৰ লিখিব পাৰোঁ এইটো মেটাৰ নকৰে যেনেকৈ ছাপ'জ প্ৰথমে মই নোটপেডখন খুলি লৈ দেখাই আছোঁ এইচ টি এম এলত আমি যদি স্মল লেটাৰত বডি লিখোঁ বা কেপিটেলত বডি লিখোঁ বা প্ৰথম লেটাৰটো কেপিটেল বাকীখিনি স্মলত লিখোঁ এই গোটেইকেইটাৰ মিনিং ছেম থাকিব এইচ টি এম এলত তাৰ কাৰণে আমাক ব্ৰেকেটো লাগিব অৱশ্যে বডি টেগ যেতিয়া আমি ব্ৰেকেট দিওঁ এইটো টেগ হৈ যায় নহ'লে জাষ্ট এক টেক্সট হৈ থাকে এইচ টি এম এলত এই গোটেইখিনি মিনিং প্ৰায় চিমিলাৰ থাকে বাট স্মল লেটাৰত লিখাটো বেছি মেণ্ডেড মানে ৰিকমেণ্ডেড হয় তোমালোকে কেপিটেলো লিখিব পাৰা স্মলো লিখিব পাৰা যেনেকৈ এইচ টি এম এল এইটো গোটেই স্মলত লিখিলোঁ কেপিটেলতো লিখিব পাৰি এইচ টি এম এল বা আমি প্ৰথমটো কেপিটেল দিব পাৰোঁ তাৰপিছত স্মল দিব পাৰোঁ এই গোটেইকেইটাৰ মিনিং ছেইম থাকিব সেইকাৰণে এইটো কোৱা কোৱা হয় এইচ টেমেল ইজ নট কেছ ইনচেঞ্চিটিভ অঁ এইচ টেমেল ইজ কেছ ইনচেঞ্চিটিভ বা এইচ টেমেল ইজ নট কেচ চেঞ্চিটিভ সেইকাৰণে আমাৰ টাইপ কৰোঁতে এনেকৈ টাইপৰ মিষ্টেকৰ পৰা ইজিলি বাচি থাকিব পাৰোঁ এতিয়া এইচ টেমেল পেজ লিখিবৰ কাৰণে আমি দুটা টাইপৰ এডিটাৰ পাওঁ এটা হ'ল ডাব্লিউ ৱাই এছ আই ডাব্লিউ ৱাই চি মিনছ হোৱাট ইউ চি ইজ হোৱাট ইউ গেট ইডিটাৰ আৰু এটা হ'ল টেক্স ইডিটাৰ হোৱাট ইউ চি ইজ হোৱাট ইউ গেট এডিটাৰটো এম এছ ৱৰ্ডৰ দৰে হয় তাত আমি চিম্পলি আমাৰ পেজখন ডিজাইন কৰিম আৰু যি যেনেকৈ ডিজাইন কৰিম তেনেকৈ ক'ড বাকীখিনি ক'ডত কনভাৰ্ট হৈ যাব তাৰ কাৰণে আমি ড্ৰিম ৱেবাৰ বা গুগল ৱেব ডিজাইনাৰ ইউজ কৰিব পাৰোঁ বা আমায়া বুলিও এটা আছে তাৰপিছত এটা আহিল টেক্স এডিটাৰ তাত আহিব নোটপেড ৱৰ্ডপেড নোটপেড প্লাছ প্লাছ চাবলাইম এইবিলাক এপ্লিকেশ্যন তাতো আমি তাত লিখিলে আমি কি কৰিম আমি কমপ্লিটলি গোটেই ক'ড লিখিব লাগিব আমি নিজৰ মতে তাত ড্ৰেগ এণ্ড ড্ৰপ কৰি ডিজাইন কৰিব নোৱাৰোঁ তাত গোটেই কমাণ্ড আমি নিজে লিখিব লাগিব টেক্সটৰ গ্ৰাফিক্সৰ ভিডিঅ'ৰ তেতিয়াহে আমি পেজখন বনাব পাৰিম চ' যিবিলাক নতুন লাৰ্ণাৰ্ছ হয় এইচ টি এম এলৰ যিবিলাকে নতুন নতুনকৈ শিকিছে তেওঁলোকৰ কাৰণে টেক্স এডিটাৰটো বেছি ইজিয়াৰ হ'ব তেতিয়া তেওঁলোকে টেগবিলাক বেছি ভালকৈ বুজি পাব আৰু যিবিলাক অলৰেডি এক্সপাৰ্ট হয় আৰু অতি কম সময়ৰ ভিতৰতে এখন ভাল পেজ ডেভলপ কৰিব লাগে তেতিয়াহ'লে হোৱাট ইউ চি ইজ হোৱাট ইউ গেট ইডিটাৰটো ইউজ কৰিব পাৰে তেতিয়া কম সময়ৰ ভিতৰতে এখন পেজ বনাব পাৰিব কিন্তু টেক্স ইডিটাৰত বনাব পালে যিহেতু আমি কমপ্লিট পেজখন নতুনকৈ লিখিব লাগে চ' ইয়াতে অকণমান বেছি টাইম লাগে বিল্ডিং ব্লক অফ এষ্টেমেল ইষ্টেমেলৰ বিল্ডিং ব্লক প্ৰথম আহিলে টেগ টেগবিলাক আমি সদায় ব্ৰেকেটৰ ভিতৰত লিখোঁ এংগুলাৰ ব্ৰেকেট মানে লেছ দেন আৰু গ্ৰেটাৰ দেন ব্ৰেকেটৰ ভিতৰত লিখোঁ টেগৰ ভিতৰত আকৌ এট্ৰিবিউট থাকে এট্ৰিবিউটে কি কৰে টেগটোক এক্সপ্লেইন কৰে কিছুমান এক্সট্ৰা ফিচাৰ্ছ দিয়ে টেগক যেনেকৈ ডাইৰেক্ট আমি যদি বডি লিখোঁ বডীটোত কি কয় বডীৰ ভিতৰত আমি আমাৰ পেজখনত যি ডিচপ্লে ইনফৰ্মেশ্যন ডিছপ্লে কৰিব খুজিছোঁ সেইখিনি লিখোঁ এইটো হ'ল বডি ইয়াৰ ভিতৰত আমি যিমান বস্তু লিখিম গোটেইখিনি পেজত ডিছপ্লে কৰিব এতিয়া আমাৰ যদি পেজখনৰ কালাৰ চেঞ্জ কৰিব লাগে তেতিয়াহ'লে কি কৰিম আমাৰ বডীৰ এট্ৰিবিউট ইউজ কৰিম এট্ৰিবিউট আমি কেনেকৈ লিখোঁ টেকটোৰ পাছত অপেনিং টেগটোৰ পাছত এটা স্পেচ দিওঁ তাৰপিছত আমি এট্ৰিবিউটটোৰ নাম লিখোঁ যেনেকৈ বি জি কালাৰ তাৰপিছত আমি ইকুৱেল দিওঁ যিখিনি এট্ৰিবিউটটোৰ ভেলিউজ লিখোঁ যেনেকৈ ছাপ'জ মই যদি ৰেড দিওঁ তেতিয়াহ'লে পেজখনৰ কালাৰ ৰেড হৈ যাব চ' সেনেকৈ আমি এট্ৰিবিউট ইউজ কৰি টেগটোক বেছি এডভান্স কৰিব পাৰোঁ তাৰপিছত আহিল এলিমেণ্টছ এতিয়া এলিমেণ্ট এই অপেনিং বডীৰ পৰা ক্ল'জিং বডীলৈ ইনক্লুডিং দ্য কণ্টেণ্ট ছাপ'জ ইয়াতে মোৰ লিখা আছে হেল্ল' এই কমপ্লিটখিনি অপেনিং টেকটোৰ পৰা ক্ল'জিং টেকটোলৈ যিমান ইনফৰমেচন আছে গোটেইখিনিক একেলগে এইচ ডি এম এল এলিমেণ্ট বুলি কোৱা হয় অকল অপেনিংখিনিক ক'ব ষ্টাৰ্টিং এলিমেণ্ট আৰু এইটোক ক'ব এণ্ড এলিমেণ্ট বা ক্ল'জিং এলিমেণ্ট এইটোক ষ্টাৰ্ট এলিমেণ্ট বুলি ক'ব আৰু এইটোক ক'ব ক্ল'জিং এলিমেণ্ট আৰু কমপ্লিটলি গোটেইখিনিক একেলগে এলিমেণ্ট বুলি কয় বা আগৰখিনিক ক'ব ষ্টাৰ্টিং টেগ বা অন টেগ আৰু পিছৰখিনিক ক্ল'জিং টেগ বা অফ টেগ বুলি কোৱা হয় এইচ টি এম এল টেগ যিবিলাক আমি ব্ৰেকেটৰ ভিতৰত লিখোঁ সেইবিলাককে টেগ বুলি কোৱা হয় টেগত মেইনলি তিনিটা পাৰ্ট থাকিব অ'পেনিং টেগ থাকিব কনটেণ্ট আৰ্ট থাকিব আৰু ক্ল'জিং টেগ থাকিব চ' এইটোত আমাৰ এইখিনি হ'ল অ'পেনিং টেগ আৰু হেল্ল'টো হ'ল কনটেণ্ট আৰু বডিটো হ'ল ক্ল'জিং টেগ ঠিক আছে আৰু ক্ল'জ কৰিবৰ কাৰণে আমি এটা ফৰৱাৰ্ড শ্লেছ ইউজ কৰোঁ এতিয়া টেগবিলাকৰ ভিতৰত আকৌ আমাৰ দুটা টাইপৰ টেগ পাম কণ্টেইনাৰ টেগ আৰু এম টি টেগ কিছুমান টেগৰ অ'পেনিং আৰু ক্ল'জিং দুটাই থাকে আমি ক্ল'জ কৰিবই লাগিব সেইবিলাকতকৈ কণ্টেইনাৰ দ্য টেগ হুইটছ এপ ব'থ অপেন এণ্ড ক্ল'জ দে আৰ কণ্টেইনাৰ আৰু কিছুমান টেগৰ অ'নলি অ'পেনিং থাকে ক্ল'জি নাথাকে দ্য টেগ হুইটছ এপ অ'নলি অপেনিং টেক নো ক্লোজ ইজ নোন এস এমটি টেক মানে যাক ক্লোজিং নাই সেইবিল টেক কোৱা হয় যে ফৰ এক্সাম্পল এইটো হব এক কন্টেইনার টেক কারণ ইয়াত অপেনিং আছে ক্লজিংও আছে আর এটা টেক আছে আইএমজি ইমেজ ইয়াৰ অকল অপেং আছে ইয়ার ক্লজিং নাই এইচ আর ইয়ার অল আছে ইয়ার ক্লজিং নাই এবিলাক হল এমটি টেকর এক্সাম্পল এটা নেক্সট থিং আমি কি হয় এটা টেকের ভিতৰত আৰু এটা টেক থাকিব পাৰে যেনেকৈ মই চাবজ এটা টেক্সট ব'ল্ড আৰু ইটালীকত লিখিব সুধিছোঁ চ' আমি ফাৰ্ষ্ট বি টেগ ইউজ কৰিম বি টেগৰ ভিতৰত আকৌ আমি ইটালিকৰ কাৰণে আই ইউজ কৰিম তাৰপিছত আমি যি লিখিব সুধোঁ সেইটো লিখিম তাৰপিছত প্ৰথমে আমি যিটো ফাৰ্ষ্ট লাষ্ট ৰিচেণ্টলি ষ্টাৰ্ট কৰিছিলোঁ তাক ক্ল'জ কৰিম আইটোক ৰিচেণ্টলি ষ্টাৰ্ট কৰিছোঁ তাৰপিছত আমি যিটো ফাৰ্ষ্টত ষ্টাৰ্ট কৰিছিলোঁ তাক ক্ল'জ কৰিম বি এইটোকে কোৱা হয় নেষ্টিং আমি এনেকৈ টেকবিলাকৰ নেষ্টেড কৰিব পাৰোঁ এইচ ডি এম এলত তাৰপাছত আহিলে আমাৰ এইচ টি এম এল এট্ৰিবিউট এট্ৰিবিউটৰ বিষয়ে অলৰেডি কোৱা হৈছে এট্ৰিবিউটে কি কৰে কিছুমান স্পেচিয়েল ৱৰ্ড হয় যিবিলাকে এডিচনেল ইনফৰমেশ্যন প্ৰভাইড কৰে টেগক ইটছ এলিমেণ্টৰ টেগ কেন হেভ এট্ৰিবিউট উইটছ ডিফাইন দ্য বিহেভিয়াৰ অফ দ্য এলিমেণ্ট এট্ৰিবিউট শ্বুড অলৱেজ বি এপ্লাইড উইথ ষ্টাৰ্ট টেগ দ্য এট্ৰিবিউট শ্বুড অলৱেজ এপ্লাইড উইথ নেম এণ্ড ভেলু পেয়াৰ ইয়াতে মই বডীৰ ভিতৰত এটা এট্ৰিবিউট লিখিছিলোঁ সেইটো হ'ল এট্ৰিবিউটটোৰ নাম নেম বিজি কালাৰ আৰু ইকুৱেলৰ পাছত আমি যিটো লিখিছোঁ উইথ ইন ইনভাৰ্টেট কমা এইটো হ'ল ভেলিউ আৰু ভেলিউবিলাক ম'ষ্ট অফ দ্য টাইম আমি স্মল লেটাৰত লিখিম আৰু যদি টেকটোত আছে তেনেহ'লে আমি মাল্টিপল এট্ৰিবিউটো ইউজ কৰিব পাৰোঁ মাল্টিপল এট্ৰিবিউট এড কৰিবৰ কাৰণে আমি তাৰপিছত এটা ইকুৱেল চাইন দিম স্পেচ চাইন দিম তাৰপিছত আমি লিখিম এট্ৰিবিউট যিটো এড কৰিব ক'লোঁ ছাপ'জ আমি লিখিছোঁ ইয়াতে টপ মাৰ্জিন ইকুৱেল ফাইভ চ' এনেকৈ আমি মাল্টিপল এট্ৰিবিউটো ইউজ কৰিব পাৰোঁ এইটো ফাৰ্ষ্ট এট্ৰিবিউট বিজি কালাৰ আৰু এইটো ছেকেণ্ড এট্ৰিবিউট আৰু এনেকৈ নহয় যে আমি বিজি কালাৰটো সদায় ফাৰ্ষ্ট লিখিম টপ মাৰ্জিনটো ছেকেণ্ড লিখিম আমি উল্টা পোল্টাকেও লিখিব পাৰোঁ ষ্টিল কাম কৰিব আমি টু টাইপৰ কেক পাম কণ্টেইনাৰ আৰু এম টি অলৰেডি পঢ়িছোঁ এইচ টি এম এল এলিমেণ্ট বেচিক ষ্ট্ৰাকচাৰ অফ এইচিএমেল এলিমেণ্ট ডকুমেণ্ট আমি এইচ টি এম এল ডকুমেণ্টখনত দুটা পাৰ্টত ডিভাইড কৰিব লাগে হেড আৰু বডি ইয়াতে দেখিছা ফাৰ্ষ্ট লাইনটো আছে ডক টাইপ এইচ টি এম এল এইটো লাইনে কি কয় পেজখন যে আমাৰ এইচ টি এম এল ফাইভ ফৰ্মেটত আছে সেইটোক ডিফাইন কৰে যদি আমি এইচ টি এম এল ফাইভ ডকুমেণ্ট ক্ৰিয়েট কৰিব লাগে তেনেহ'লে আমি ফাৰ্ষ্ট লাইনটো এইটো লিখিম ডক টাইপ এইচ কে এম এল যদি আমি এইটো লাইন নিলিখোঁ তেনেহ'লে আমাৰ ডকুমেণ্টটো অল্ডাৰ ভাৰচন হিচাপে ট্ৰিট কৰিব আৰু আমাৰ নতুন এইচ টি এম এল ফাইভৰ টেগবিলাক কাম নকৰিব পাৰে তাৰপিছত আমাৰ আহিব এইচ টি এম এল এইটো ৰুট এলিমেণ্ট হয় ইয়াৰ ভিতৰতে গোটেই কমপ্লিট এইচ টি এমেল কামাণ্ডবিলাক সোমাই থাকিব এইচ টি এমেলৰ পাছতে আমি হেড পাম হেডত আমি টাইটেল লিখিম আৰু কিছুমান মেটা ইনফৰমেশ্যন যিখিনি পেজখনৰ বিষয়ে লাগে সেইখিনি ইনফৰমেচন আমি তাত এড কৰিম তাৰপিছত আমি বডি হেডটো ক্ল'জ কৰি বডি লিখিম আৰু বডিৰ ভিতৰত আমি পেজখনত যি ডিছপ্লে কৰিব খুজিছোঁ সেইখিনিয়ে লিখিম আৰু ৰিমেম্বাৰ আমি ডকুমেণ্টখনত দুটা পাৰ্টক ভাগ কৰিব পাৰোঁ হেড আৰু বডি হেডত টাইটেল আৰু কিবাকিবি সেইখিনি থাকিব আৰু বডিত একচুৱেল কণ্টেণ্ট যিটো আমি ডিছপ্লে কৰিম পেজত সেইটো থাকিব এতিয়া ৰুলচ আমি কিছুমান ৰুলচ ফ'ল' কৰিব লাগিব এইচ টি এম এল ডকুমেণ্ট ক্ৰিয়েট কৰিলে টেগ সদায় আমি ক্ল'জ কৰিব লাগিব যিবিলাক কণ্টেইনাৰ টেগৰ ক্ল'জিং আছে সেইবিলাক আমি ক্ল'জ কৰিব লাগিব টেগ নেমত আমি কেতিয়াও স্পেচ ইউজ নকৰোঁ যেনেকৈ চাপ'জ এইচ টি এম এল লিখিব লাগে এইচ টি এম এল টেগটো ইউজ কৰিব লাগে এনেকৈ আমি ব্ৰেকেটটো দি আমি স্পেচ দি এইচ টি এম এল দিলোঁ আকৌ ব্ৰেকেট স্পেচ দি ব্ৰেকেট ক্ল'জ কৰিলোঁ এইটো ৰং হ'ব আমি কেনেকৈ লিখিম উইদাউট এনি স্পেচ ইজ ব্ৰেকেট এইচ টি এম এল তাৰপিছত আমি ব্ৰেকেট ক্ল'জ কৰিলোঁ এনেকৈ আমি লিখিম আৰু এইটোৰ ক্ল'জিংটো কেনেকৈ দিম ব্ৰেকেট ফৰৱাৰ্ড শ্লেছ এইচ টি এম এল এইটো হ'ল ইয়াৰ ক্ল'জিং চ' যিবিলাক কণ্টেইনাৰ টেগ হয় তাৰ ক্ল'জ কৰাটো কম্পালচৰী আৰু টেগবিলাক প্ৰপাৰলি নেষ্টেট কৰিব লাগিব মানে আমি যিটো য'ৰ ভিতৰত যিটো সোমাই আছে প্ৰপাৰলি সেনেকৈ কৰিব লাগিব উল্টা পুল্টা কৰিলেও ভালকৈ আমি প্ৰপাৰ্লি পেজখনে কাম নকৰিব এতিয়া আমি কেনেকৈ এখন এইচ টি এম এল পেজ ডেভলপ কৰিম ফাৰ্ষ্ট আমি এইচ টি এম এল ইডিটাৰ এটা অ'পেন কৰিব লাগিব প্ৰথমে মই নোটপেডটো ক্ল'জ কৰি লওঁ তোমালোকক প্ৰথমৰ পৰা দেখাই আছোঁ প্ৰথমে আমি ষ্টাৰ্ট বাটনত যাম তাৰপাছত আমি ইয়াতে ছাৰ্চ আছে তাতে আমি নোটপেড বুলি ছাৰ্চ কৰিম ইয়াতে নোটপেডটো এপিয়াৰ হ'ব তাতে তোমালোকে ক্লিক কৰিবা ক্লিক কৰিলে নোটপেড খোল খালে এতিয়া তোমালোকে ইয়াতে তোমাৰ এইচ টি এম এলৰ কামাণ্ডখিনি লিখিবা ফাৰ্ষ্ট লাইনটো হ'ব এক্সক্লেমেটেৰী চাইন ডগ টাইপ আৰু ইয়াতে লিখিবা এইচ টি এম এল ব্ৰেকেট ক্ল'জ কৰিবা এইটো এটা এম টি টেগ হয় ইয়াৰ ক্ল'জিং লাইন তাৰপিছত আকৌ এইচ টি এম এল লিখিবা এইটো ৰুট এলিমেণ্ট ইয়াৰ ভিতৰত গোটেই কু কামাণ্ডবিলাক সোমাই থাকিব তাৰপিছত লিখিবা হেড এতিয়া যিহেতু এইচ টি এম এলৰ ভিতৰত হেডটো সোমাই আছে সেইকাৰণে আমি এটা টেবছ পেজ দিম ইনডেনচেন মানে এই খালী জেগাখিনি ৰাখিম কাৰণ এইচ টি এম এলৰ ভিতৰতে এইটো সোমাই আছে সেইকাৰণে আকৌ আমি হেডৰ পাছত নেক্সট লাইন যাম এতিয়া আমি হেডৰ ভিতৰত কি সোমাই আছে সেইটো লিখিম সেইকাৰণে আমি আকৌ এটা টেব পেজ দিম এতিয়া লিখিম টাইটেল টাইটেল লিখি কিনে আমি পেজখনৰ নাম লিখিম মাই পেজ তাৰপিছত টাইটেল ক্ল'জ কৰিম ফৰৱাৰ্ড শ্লেজ দি কিনে এতিয়া আমি আকৌ নেক্সট লাইনত যাম এইবাৰ আমি ছেইম পজিশ্যনত আহিম য'ত আমি হেড ষ্টাৰ্ট কৰিছিলোঁ তাতে আমি হেডটো ক্ল'জ কৰিম তাৰপিছত আমি আকৌ আহিলোঁ নেক্সট লাইন এইবাৰ আমি ছেইম পজিশ্যনত যাম য'ত হেড আছে কাৰণ আমি এইচ টি এম এলৰ ভিতৰতে আছোঁ ষ্টিল আমি এইচ টি এম এলৰ পৰা আউট হোৱা নাই মানে আমাৰ ডকুমেণ্টখন খতম হোৱা নাই এতিয়ালৈ এতিয়া আমি বডেই লিখিম আৰু বডিৰ যদি আমাৰ এট্ৰিবিউট দিব আছে তেনেহ'লে এটা স্পেচ দিম আৰু লিখিম বি জি কালাৰ ইকুৱেল পেজখনৰ কালাৰ দি দিম তাৰপিছত আমি নেক্সট লাইনত যাম এতিয়া আমি বডীৰ ভিতৰত যি লিখিব আছে সেইটো সেইকাৰণে আকৌ টেব স্পেজ দিম ইয়াতে লিখিম বি মাই ফাৰ্ষ্ট ৱেব পেজ তাৰপিছত বিটো ক্ল'জ কৰিলোঁ এতিয়া আমি নেক্সট লাইনত যাম য'ত বডী ষ্টাৰ্ট কৰিছিলোঁ তাতেই বডি ক্ল'জ কৰিম আকৌ আমি নেক্সট লাইনত যাম এতিয়া আমি এইচ টি এম এলটো ক্ল'জ কৰিম এইটো হ'ল আমাৰ ডকুমেণ্টৰ এটা বেচিক ষ্ট্ৰাকচাৰ ইয়াতে মন কৰিবা আমাৰ দুটা পাৰ্ট আছে এইটো পাৰ্ট হ'ল হেড পাৰ্ট আৰু এইটো পাৰ্ট হ'ল বডি এই হেড পাৰ্টত আমি যিমান লিখোঁ সেইটো অকল আমাৰ টাইটেল ৱাৰত লিখিব বা মেটা ইনফৰ্মেশ্যন থাকিব আৰু আমি বডিত যিখিনি লিখিম সেইখিনি আমাৰ ব্ৰাউজাৰৰ উইণ্ড'ত ডিছপ্লে কৰিব এতিয়া আমি ছেভ কৰিব লাগিব ছেভ কৰিবৰ কাৰণে আমি ফাইল মেনউত যাম ছেভেজ আছে তাত যাম গৈখিনি আমি প আমাৰ লোকেশ্যনটো চিলেক্ট কৰিম আমি ক'ত পেজখন ছেভ কৰিম ছাপ'জ ডেক্সটপত ডেক্সটপ চিলেক্ট কৰিলোঁ এতিয়া ফাইল নেম তাত আমি ক্লিক কৰিম ডট টি এক্স টি লিখা আছে সেইটো কাটি দিম কাটি আমি তাত আমাৰ ডকুমেণ্টখনৰ নাম লিখিম ছাপ'জ ৱেব পেজ তাৰপিছত ফুল ষ্টক এইচ টি এম এল তাৰপিছত আমি ছেভ এজ টাইপ সেইটোক অল ফাইলচ কৰি দিম আৰু তাৰপিছত আমি ছেভ কৰিম ছেভ কৰিলোঁ এতিয়া আমি ডেস্কটপত যাম ডেক্সটপত এইখন আছে ৱেব পেজ আৰু ইয়াত ডাবল ক্লিক কৰিম অ'পেন কৰিবৰ কাৰণে চ' পেজখন অ'পেন হ'ল দেখিলা য়েল্ল' কালাৰত আহিছে আৰু ইয়াতে আহিছে মাই ফাৰ্ষ্ট ৱেব পেজ বুলি কাৰণ মই অকল এইখিনিয়ে লিখিছিলোঁ পেজখনত আৰু একেবাৰে ওপৰত যদি ভালকৈ মন কৰা দেখিবা মাই পে'জ বুলি লিখা আছে এইটখন এইটো হ'ল পেজটোৰ টাইটেল চ' এনেকৈ আমি বেচিক এইচ টেমেল পেজ এখন ক্ৰিয়েট কৰিব পাৰোঁ চ' আজিলৈ ইমানখিনি থাকক নেক্সট ক্লাছত আমি বডি টেক বা আৰু কিছুমান ফৰ্মেটিক টেকৰ বিষয়ে আলোচনা কৰিম আৰু চি এছ এছৰ বিষয়ে আলোচনা কৰিম আই হোপ যিমানখিনি এক্সপ্লেইন কৰিছিলোঁ তোমালোকে সিমানখিনিলৈ বুজি পাইছা আৰু যদি কিবা বুজি নোপোৱা আছে কমেণ্ট চেকশ্যনত লিখিবা থেংক ইউ ফৰ ৱাটিং চি ইউন এ নিউ ভিডিঅ' টেলেন টেক কেয়াৰ এণ্ড বাই